আছে কিন্তু আৰু এটা কথা জানিব লগা আছিল জেনেৰেলি পৰিবহন যেটো বিভাগ আছে তাৰ কৰ সংগ্ৰহৰ এটা দায়িত্ব থাকে হয় গৰমেন্ট ৰেভিনিউ কালেকচন এই ক্ষেত্ৰত আপোনালোকৰ কি কি ধৰণৰ ব্যৱস্থা আছে সক আমাৰ গুটেই পৰিবহন বিভাগটো এটা পৰিবহন নিগম নহয় কিন্তু পৰিবহন বিভাগ হয় ইয়াত আপোনাৰ 950 বা 70 লৈকে কৰ্মচাৰী সংখ্যা অফিচাৰ বলৈ পিয়ন লাগে ইয়াত আমাৰ 350 কোটি আমাৰ এই যোৱা বছৰ ৰেভিনিউ হৈছে কিন্তু মানুহ অনুপাতে বা যিখিনি ধৰক আৰু আমি কৰিব পাৰিলেহেঁতেন এই যদি আমাৰ ধৰক এনফোর্সমেণ্টৰ কথা কৈছোঁ মাত্ৰ 80 জন এনফোর্সমেণ্ট আছে গোটেই অসমত গুৱাহাটী চহৰত আপোনাৰ গোটেই অসমত মানে গাড়ী মটৰৰ সংখ্যা হৈছে মই অথনি কৈছিলোঁ যদিও 22 লাখৰ ওপৰ হৈছিলে 18 লাখ আমাৰ ৰাস্তাত চলে অকল গুৱাহাটীতে 7 লাখ গাড়ী চলে গুৱাহাটীত ৰেজিষ্ট্ৰেশ্যন হৈছে গতিকে গুৱাহাটীৰ 7 লাখ গাড়ীক চম্ভালিবলৈ মাত্ৰ 10 জন ইনস্পেক্টৰ আছে ঠিক তেনেকৈ ছাবঅৰ্ডিনেটো কম গতিকে আমি এই সংখ্যাখিনি ইমানখিনিতো একেদিনাই বঢ়াব নোৱাৰে চৰকাৰে যিহেতু আমাৰ অসম চৰকাৰৰ যিখিনি মই কৈছোঁ আন্তঃগাঁথনি বা সামৰ্থ্য আছে তাৰ ওপৰত এইটো মেকানাইজ কৰিব লাগিব যে আমি টেকনিকেলি চাৰ্ভেইলেন্স কৰিব পাৰিবলৈ GPS ছিষ্টেম মডাৰ্নাইজ কৰিব লাগিব সেইখিনি যদি কৰিব পাৰোঁ তেতিয়া ৰেভিনিউ বাঢ়িব আমি অৱশ্যে ফাইন বঢ়াই পেলাই ৰেভিনিউ বঢ়োৱাৰ কথা আমি ভবা নাই সেইটো উদ্দেশ্যও নহয় চৰকাৰৰ এনে নৰ্মেল যিখিনি ৰেভিনিউ হ'ব লাগে এতিয়া আগতে আপুনি দেখিছিলে গুৱাহাটীত মেঘালয় নম্বৰ খুব চলিছিলে হয় দামী গাড়ীবিলাক কিনিব 40 লাখ টকা দিয়ে 050 MO ML10 হয় ইয়াৰ কাৰণটো হৈছে কি 10 লাখ টকা দি কি 40 লাখ টকা দি গাড়ী কিনিব বা 10 লাখ টকা দি গাড়ী কিনিব টকা 20,000 অসমত নিদিয়ে তাত 4,000 হয় 3,000 মেঘালয়লৈ যায় এই চুবুৰীয়া ৰাষ্ট্ৰত মানে ৰাজ্যত সস্তা হোৱাৰ কাৰণে টেক্সৰ নিৰিখটো টেক্সটো আকৌ প্ৰত্যেক ৰাজ্য চৰকাৰ নিজা আউটাৰ ভিতৰত নিজা ডমেইনত গতিকে তাত বেছি আমাৰ ইয়াত বেছি তাত কম তালৈ গুচি যায় চলে ইয়াত আমি ওৱান টাইমো নহয় আমাৰ ইয়াত ওৱান টাইম যিটো টেক্স চিষ্টেম আছে আমি ধৰা ধৰি আৰম্ভ কৰিলোঁ আমি চালোঁ লাইচেঞ্চ তেওঁ গুৱাহাটীৰ ইঞ্চুৰেঞ্চো গুৱাহাটীৰ তাত মানে দেখুৱাই থৈছে কি দেখাই থৈছে আপোনাৰ এইটো কিবা এটা এইটো আছে নহয় আমাৰ ৰিভয় ডিষ্ট্ৰিক্ট আমাৰ যিটো সীমা আছে ইয়াৰ সীমাটোত কিবা এটা ঠিকনা দেখুৱাবলৈ লৈ লৈছে আমি তেনেকুৱা ধৰাৰ পিছত এতিয়া আমি টেক্সৰ আদায় দিয়া ছিষ্টেমটো অলপ চৰকাৰে বদলি কৰি দিলে যে দামী গাড়ী দামী বেছি টকা তেওঁলোক কিস্তি দিয়া হ'ল অসম চৰকাৰে এটা ল'লে আপুনি আজিকালি গাড়ী ল'লে 5.5 লাখ টকাতকৈ বেছি দামৰ গাড়ী যদি হয় আপুনি দুবাৰত দিব পাৰিব প্ৰথমবাৰ দিওঁতে যিহেতু আমি ওৱান টাইম টেক্স বুলি কওঁ ওৱান টাইম টেক্স মানে 15 বছৰ 15 বছৰত দুভাগ কৰি দিলোঁ তাৰমানে প্ৰথম ধৰক এতিয়া 20,000 টকা ধৰক টেক্স দিবলগীয়া হ'ল যে 20,000 টেক্স দিবলৈ 10,000 দিব 5 বছৰৰ কাৰণে ভেলিড আৰু বাকী 10,000 যে দিব আনাডাৰ 10 ইয়াৰ্ছৰ কাৰণে তেতিয়া গাড়ীখন অলপ পুৰণা হ'বতো গতিকে সেই বাকী টকাটোৱে বাকী 10 বছৰ আনি দিব তাৰমানে 10 বছৰ 15 হৈ গ'ল দুবাৰ সেইবিলাক আমি কৰাৰ কাৰণে আৰু এই টেক্সৰ যিটো বাহিৰলৈ গুচি যোৱাটো এতিয়া কমিছে সেইবিলাক কথা আৰু আছে বহুত এতিয়াও আছে ধৰক আপুনি মাৰ্চিডিজ কিনিছে BMW কিনিছে নম্বৰটো লগাই বাহিৰত কিয় BMWখন কলিকতাত কিনে কিনি পেলাই অসমলৈ অহাৰ লগে লগে 2টা টেক্স লগা হ'ল এণ্ট্ৰি টেক্স বুলি এটা চেল টেক্সে এইটো চাই এণ্ট্ৰি টেক্স অসমৰ বাহিৰত যদি কোনোবা তেনেকুৱা মেচিন টেচিন কিনে গাড়ী ঘোঁৰা কিনে অসম চৰকাৰে এণ্ট্ৰি টেক্স লয় গাড়ীৰ কাৰণে 4% এতিয়া ধৰক 40 লাখ টকা গাড়ীখনত 4% মানে 1,60,000 কাটি দিব লাগিল আমাৰ ইয়াত 20 লাখৰ ওপৰ দাম হ'লে আপোনাৰ 8% টেক্স 8% 3,20,000 গতিকে তাৰ 4,80,000 হ'ল 4,00,000 হৈছে আমিতো ধৰক আধা দিলেও হ'ব কিন্তু মেঘালয়ত ইমান দিব নালাগে 25,000 টকা দিলে হৈ যায় কিন্তু এইটো নাচায় যে আমাৰ ৰাজ্যৰ অৰ্থনীতি এটা অৰিহণা যাব গাড়ীখন কিন্তু 40 লাখ টকা কিনে গতিকে এইবিলাক সুৰুঙা এতিয়াও কিছু কিছু আছে আৰু এতিয়া আৰু এটা কথা হৈছে গোটেই কথাবিলাক কিন্তু পজিটিভ লাইনত চৰকাৰে চিন্তা চৰ্চা কৰি আছে ভাৰত চৰকাৰে এটা ব্যৱস্থা লৈছে এতিয়া ৰাজ্যসমূহৰ নিজা নিজা অধিকাৰৰ ভিতৰত পৰে যান বাহন টেক্স গতিকে ক'ৰবাত 2 টকা কোনোবা 3 টকা কোনোবা 7 টকা এনেকুৱা বিভিন্ন ধৰণৰ গতিকে এইটো এটা ইউনিফৰ্ম কৰিব পাৰে নেকি অলৰেডি এইটো সিদ্ধান্ত হৈছে প্ৰত্যেক ৰাজ্যৰে টেক্স সমান হ'ব মানে এখন গাড়ীৰ এখন মাৰুতিৰ যদি অসমত 20 টকা 2,000 টকা হয় তাতো 2,000 হ'ব মই এটা উদাহৰণ দিছোঁ
গতিকে এনেকুৱা ধৰণৰ হৈছে সিদ্ধান্ত হৈছে এইবিলাক কাৰ্যকৰী হওঁতে অকণ সময় লাগে কিন্তু এইবিলাক হৈ আছে আজি আপোনাৰ কম্পিউটাৰাইজেশ্যন হৈ আছে কম্পিউটাৰ অনলাইন হ'ব আপুনি অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব গতিকে কথাবিলাক আগৰ দিনৰ হৈ থকা নাই সেই তাহানিৰ হেৰিও নাই ৰামো নাই অযোধ্যা নাই এতিয়া আপুনি লাইচেঞ্চ ঘৰত বহি নাপায় আপুনি কম্পিউটাৰ টেষ্ট দিব লাগিব কম্পিউটাৰত গৈ পেলাই আপুনি থাম ইমপ্ৰেশ্যন দিব লাগিব চহী কৰিব লাগিব পৰীক্ষাৰ দিনা কম্পিউটাৰ নিজে বহিব লাগিব গতিকে সেই আগত যে আমি যে কৈছিলোঁ লাইচেঞ্চখন বনাই দিছিল দ্বিতীয় অফিচে যিটো ট্ৰেন্সপাৰেণ্টলি হোৱা নাছিল এই কথাবিলাক এতিয়া বদলি হৈছে হাই ছিকিউৰিটি ৰেজিষ্ট্ৰেশ্যন প্লেট আপুনি শুনিছে চাগে নাম্বাৰ প্লেট হয় শুনিছোঁ এতিয়া আগতে কি আছিলে নাম্বাৰ প্লেটটো বেকা তেৰা একদম ডেন্সিং ষ্টাইল কিবা ষ্টাইল পকোৱা কোনো পঢ়িবই নোৱাৰে এক্সিডেণ্ট কৰি পলাই যায় এতিয়া এটা পলিচি কৰিলে যে হাই ছিকিউৰিটি ৰেজিষ্ট্ৰেশ্যন প্লেট উচ্চ সুৰক্ষামূলক পঞ্জীয়ন কি বুলি ক'ব নাম্বাৰ প্লেট পঞ্জীয়ন ফলক পঞ্জীয়ন ফলক অলপ জটিল আৰু ইয়াত কি হ'ব কিছুমান ফিচাৰ আছে অশোক স্তম্ভ আমাৰ যিটো গ'লটো সিংহটো নাই আৰু অকল চাৰ্কলটো সেইটো থাকিব এম্বলেম থাকিব হট ষ্টেম্পিং হ'ব আপোনাৰ যেনেকৈ গাড়ীখন দ্বিতীয় অফিচত নম্বৰ লগাওঁতে চেচিছ ইঞ্জিন নম্বৰ সোমাই থাকে কম্পিউটাৰত আগফালৰ নম্বৰ প্লেটৰ যিটো ছিৰিয়েল নম্বৰ এইটো লেজাৰ আই ডি বুলি কয় পিছফালতে এইটো সোমাই থাকিব তাৰমানে আপোনাৰ ধৰাৰ লগে লগে ক'ৰবাত বাটত চুৰ কৰি লৈ গ'ল আৰ চিখনত যে লেখা আছে তাৰ লগত নম্বৰ প্লেটটো মিল আছে নাই ছিৰিয়েল নম্বৰ যদি নাই তাৰমানে আপোনাৰ এইটো বগাছ আপুনি কাউণ্টাৰফিট কৰিছে গতিকে তেতিয়া আপুনি ধৰিব পাৰিব প্লাছ আপোনাৰ ডুপ্লিকেট নাম্বাৰ প্লেট ফটককৈ লগাব নোৱাৰিব আৰু সেই দ্বিতীয় অফিচৰ চোতালতহে নাম্বাৰ ল'ব লাগিব সেইটো ভেণ্ডৰ আছে বেলেগ মানুহে দিয়ে তেওঁলোকে টেণ্ডাৰ মাৰি বেলেগে ঠিকাটো পাইছে কিন্তু দ্বিতীয় অফিচৰ পৰ্যবেক্ষণত কামটো হ'ব প্ৰতিদিনে তেওঁ দ্বিতীয় জিলা পৰিবহণ বিষয়াজনে তেওঁক হিচাপ দিব লাগিব নজৰ দিব লাগিব যিটো এটা লক আমি যে কওঁ নম্বৰ প্লেট লগাই দিছে যিটো ফিক্সিং কৰা সেই লক এটা মানে এইটো কি কয় স্নেপ লক বুলি কয় ইংৰাজীত অসমীয়াত কিমান মই শব্দটো উলিয়াব পৰা নাই সেইটো ৰিইউজেবল নহয় আপুনি ফিক্সিং অঁ এইটো ভাঙিলে লকটো ভাঙি যাব তেতিয়া আপুনি তাৰমানে আকৌ দ্বিতীয় অফিচলৈ আহিব লাগিব ৰাস্তাত বনাব নোৱাৰে আকৌ ৰাস্তাত আপুনি তাৰ কাৰণে ৰিপ্লেচমেণ্ট কৰি ল'ব লাগিব গতিকে এই কথাবিলাক হোৱাৰ ফলত কি হ'ব এটা ইউনিফৰ্মিটি আহি যাব আৰু গোটেই গাড়ীবিলাক যেতিয়া হাই ছিকিউৰিটি ৰেজিষ্ট্ৰেশ্যন প্লেট অল অভাৰ ইণ্ডিয়া কমপ্লিট হৈ যাব এতিয়া আমি পৰ্যায় আমি 700,000 গাড়ী একেৰাতিতে কৰিব নোৱাৰোঁ নতুনবিলাক কৰি গৈছোঁ পুৰণা জোন আহিছে লাহে লাহে কৰি গৈ আছে যেতিয়া সব গোটেইখিনি হৈ যাব তেতিয়া ইয়াৰ ওপৰত বেছ কৰি হয়তো ভেহিকেলখন ট্ৰেক কৰাৰ ব্যৱস্থাও আহি যাব হয় হয় এতিয়া হয়তো হোৱা নাই এইকেইদিন হৈ যোৱাৰ পিছত আপলোড হৈ গ'লে হয় এইটো মানে অনলাইন আপুনি বা কি কি নাজানো আমাৰ কাৰিকৰীসকল কিন্তু এইবিলাক কথা আহি যাব গোটেই দেশ আমাৰ উন্নতিৰ পথত আমি উন্নতি কৰি আছোঁ পথত যিটো দুৰ্ঘটনা যানজঁট লাঘৱ কৰাৰ কাৰণে নানান ধৰণৰ চিন্তা চৰ্চা হৈছে আপোনাৰ বি আৰ টিৰ কথা চিন্তা হৈছে বাছ ৰেপিড ট্ৰান্সপৰ্ট আপোনাৰ মনোৰেল মেট্ৰ'ৰেলৰ কথা হৈছে ছেটেলাইট চিটিৰ কথা হৈছে ৰাতিৰ ভিতৰতে ৰোম ৱাজ নট বিল্ট ইন এ ডে আমাৰো অকণমান কিন্তু ৰাইজৰ সজাগতা লাগিব ছাৰ আপুনি ইমান ব্যস্ততাৰ মাজতো আমাৰ মাজলৈ অহাৰ কাৰণে ধন্যবাদ থাকিল আৰু নাই মোক আপোনালোকে ইয়ালৈ মাতি আনি এইখিনি চৰ্চা কৰিবলৈ সুবিধা দিয়াৰ বাবে মই নিজেও ধন্য মানিছোঁ আৰু যদি মোৰ কথাখিনিৰ পৰা ৰাইজৰ কিবা উপকাৰ হয় তেতিয়াহ'লে এই কষ্ট মোৰ সাৰ্থক হোৱা বুলি মই ভাবিম কষ্ট ঠিক নহয় এই চৰ্চাটো সাৰ্থক হোৱা বুলি ভাবিম আৰু আপোনাৰ অৱসৰৰ পিছৰ সময়ছোৱাও শুভ হওক তাৰ শুভেচ্ছা জনাইছিলোঁ